না ফিনিশ করে লওয়া, একটু পিছত চাবা, একটু আগতে খাই লওয়া, লয় লওয়া, পানি খাই লওয়া, ফিনিশ করে দিয়া। গুড মর্নিং আপনালোক সকলকে, মই মনীষাই আমার ইউটিউব চ্যানেল গুনগুন এন্ড মমর অন্য একটি ভিডিওলৈ স্বাগতম জানালো। নলু আপনাম নলুক ইউটিউব চ্যানেল গুনগুন এন্ড মম দব কুমরুক সুদং ওয়েলকাম অর ওয়েলকাম ব্যাক টু আওয়ার ইউটিউব চ্যানেল গুনগুন এন্ড মম। এয়া ৰাতিপুৱা দেখিছে নহয় আপোনালোকে, যিসকলে আমাৰ ভিডিঅ' আগৰে পৰা চাই আহিছে তেওঁলোকেতো জানেই গুণগুণক ৰাতিপুৱা উঠিয়েই প্ৰথমতে গৰম পানী গ্লাছ খাবলৈ দিওঁ, আৰু সেইকাৰণে ময়ো তাইৰ লগত এনেকৈ বহি খাবলগীয়া হয়, কেতিয়াবা ভালকৈ খায় বাৰু। আৰু তাৰপিছতে এতিয়া ৰেডি কৰিবলৈ লৈছোঁ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট। আজি অকণমান আনহেল্ডি হৈ আছে বাৰু, তথাপিও আজি ভাবিছোঁ তাইক এনেকৈ ব্ৰেড বনাই দিওঁ। ব্ৰাউন ব্ৰেড এখন লৈছোঁ, আৰু এইখন আচলতে এইটো ৰেচিপি বহুত ভাইৰেল হৈ গৈছিলে, আপোনালোকে দেখিছে চাগে, বনায়ো খাইছে চাগে। কিন্তু মই গুণগুণৰ কাৰণে এনেকৈ অলপ সৰু সৰুকৈ কাটি বনাই দিছোঁ, কাৰণ ডাঙৰ হৈ থাকিলে মানে কি তাই খাবলৈ অলপমান বেয়া পায়, সেইটো কাৰণে এনেকৈ সৰু সৰু পিচ কৰি লৈছোঁ। আৰু তাৰপিছত এইখিনি এতিয়া মই বাটাৰত খুব ধুনীয়াকৈ অলপ কাঢ়াকৈ ফ্ৰাই কৰি ল'ম, আৰু তাৰপিছত ইয়াতে এনেকৈ গাখীৰ দি খুৱাই দিম। মানে কেতিয়াবা কি হয়, একেবাৰে যেতিয়া একো বনাব মন নাযায় বা জলদি জলদি দিবলগীয়া হৈ যায়, তেতিয়া মই এনেকুৱা অপশ্যনবোৰ প্ৰিফাৰ কৰোঁ। কিন্তু এতিয়া মই ভাবিছোঁ লাহেকৈ তাইক ৰাতিপুৱা মানে ব্ৰেকফাষ্টটোত ভাত খুৱাম বুলি মানে ভাবি আছোঁ। যদি ৰাতিপুৱা ভাতটো খাই লয় তেতিয়াহ'লে দিনটোৰ কাৰণে আৰু চিন্তা নাথাকে, আৰু যিহেতু আৰু কেইদিনমান পিছত তাই স্কুল যাব লাগিব, গতিকে তাৰে কাৰণে এতিয়াৰ পৰা অলপমান তাইক ৰাতিপুৱা ভাত খোৱাৰ অভ্যাসটো কৰোৱাম বুলি ভাবিছোঁ। এফালে মই টাৱা এখন পাতি লৈছোঁ, আৰু ইয়াতে বাটাৰ দি যিকেইটা মই কৈছিলোঁ ব্ৰেডখিনি খুব ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। আৰু ইয়াতে মই দেখিছেনে দীঘল দীঘলকৈ কেইটামান এনেকৈ ফ্ৰাই কৰি থৈ দিছোঁ, কেইটামান মানে ফাৰ্ষ্টখন এনেকৈ দীঘলকৈ কৰিছিলোঁ, আৰু তাৰপিছত ইয়াৰে মানে দীঘলকেইখন তাইক জাষ্ট হাতত দি দিম, তাই তেনেকৈও শুকানকৈ খাই ভাল পাব বুলি। এইখিনি এতিয়া বাতি এটাত উলিয়াই লৈছোঁ, আৰু ইয়াতে গৰম গাখীৰ ঢালি দিছোঁ, যাৰ কাৰণে ব্ৰেডখিনি ফুলি উঠিব। আৰু অলপমান হেল্ডি কৰিবৰ কাৰণে ওপৰত মই দি দিছোঁ ড্ৰাই ফ্ৰুট পাউডাৰটো, যিটো মই বনাইছোঁ আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে আমাৰ আগৰ ভিডিঅ'ত গৈ চাই ল'ব পাৰে। আৰু এয়াই আছিলে আজি গুণগুণৰ ব্ৰেকফাষ্ট। আপোনালোকে আজি ব্ৰেকফাষ্টত কি খালে বাৰু কমেণ্ট কৰি জনাবচোন। 1 কেজি খোৱা না, মই খুৱাই দিম। বাই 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 বাই। টেষ্টি হয়নে কোৱা? থেংক ইউ। তো ইফালে ইয়াৰ গুণগুণে এইখিনি এৰিলে আৰু কিছু খালে। এইখিনি খাবানে গুণি? হা অলপ খোৱা। নোখোৱা? এনেকুৱা কেলৈ কৰিছা? দাঁতকেইটা বেয়া হৈছে, নকৰিবা, গুচাই দিয়া, গুচাই দিয়া, গুচাই দিয়া, হাত গুচাই দিয়া। সেয়া গুণগুণক ব্ৰেকফাষ্ট কৰিবলৈ দিলোঁ, আৰু এতিয়া মই গাটো ধুই লওঁ বুলি। ইমান বেছি গৰম পৰিছে ৰাতিপুৱা, মানে 5টা বজাৰ পৰাই যিটো ৰ'দ দিছে, আৰু এইফালে মোৰ আপোনালোকে যিসকলে আমাৰ ভিডিঅ' ৰেগুলাৰ চাই গম পাই আছেগৈ, মানে গুণগুণৰ ফাৰ্ষ্টতে চৰ্দি কাহ হ'ব, আৰু তাৰপিছতে তাইৰ যেতিয়া শেষ হ'ব হ'ব তেতিয়া মোৰ অৱস্থাটো একদম মানে বেয়া হৈ যায় তেতিয়ালৈকে। এতিয়া মোৰ পূৰা চৰ্দি আৰু কাহ লাগি আছে, মাতত গম পাইছেই চাগে, কাহটো কিবাকৈ ৰখাই থৈছোঁ আৰু কথা কৈ আছোঁ। তো মানে গৰমত বহুত বেছি অশান্তি লাগে নহয় এনেকৈ চৰ্দি কাহ হ'লে। আৰু মোৰ আগতে কি আছিলে, প্ৰেগনেঞ্চিৰ আগলৈকে, মানে প্ৰেগনেঞ্চি বুলি নহয় প্ৰেগনেঞ্চি বিয়া হোৱাৰ পাছ, মানে প্ৰেগনেঞ্চিৰ আগলৈকে চৰ্দি কাহ বোলা বস্তুটো মানে নাছিলেই আৰু জ্বৰটো। তো মানে মই পূৰা ক'ব পাৰিছিলোঁ আৰু যিমান যি কৰিলেও মোৰ চৰ্দি কাহ নহয়। এতিয়া গুণগুণৰ জন্মৰ পিছৰ পৰা তাইৰ যেতিয়া হয় তাৰপিছত মোৰ মানে চৰ্দি কাহ হোৱাটো একদম মানে ফিক্স। আপোনালোকৰো মাকবোৰৰ তেনেকুৱা হয় নেকি কমেণ্ট কৰি জনাবচোন। বাকী এতিয়া মই অকণমান কাম আছে, গা পা ধুই লওঁ, একেবাৰে অলপ পিছত লগ পাই আছোঁ। আমাৰ গুণগুণৰ গা পা ধোৱা হৈ গ'ল। গা ধুলা? গা ধুলা? কোনে ধুৱাই দিলে? মামাই। এতিয়া কি কৰিবা? হা কি কৰিবা? তুমি বুক চাবা? ঠিক আছে। তোমাৰ ব্ৰাছডাল ক'ত গ'ল? ব্ৰাছ নাই, ৰ'বা মই দি আছোঁ। এইকেইদিন গুণগুণৰ এটা নতুন এক্টিভিটি হৈছে এইটো, এই মেজিক বুক যে পায়,
এনেকুৱা মেজিক বুক তাইক সৰুতে কিনি দিছিলোঁ, কিন্তু সৰুতে ইমান কামত নাহিল, এতিয়া তাই খুব এনজয় কৰে মানে। এইটো কিন্তু তাইৰ বাৰ্থডেত উঠিছিলে আৰু তাইৰ নামটো এতিয়া মই পাহৰিয়ে গ'লোঁ। খুব মৰমত এনেকৈ গিফ্ট দি পঠিয়াইছিলে তাই। ইনষ্টাগ্ৰামৰ পৰিয়াল ইউটিউবো চাই চাগে দেই, যদি চাইছা এটা কমেণ্ট কৰিবা। তাই মানে খুব এনজয় কৰে এই বস্তুটো। এনেকৈ পানী অলপ উলিয়াই দিওঁ, এনেকৈ পানী দি দিওঁ আৰু ব্ৰাছডাল, ব্ৰাছডাল দেখিছেনে কি ব্ৰাছ ইউজ কৰিছে, সেয়া মেজিক বুক। এই পানীখিনি এতিয়া এনেকৈ কৰিলে তাৰপিছত অলপ পিছত শুকায়ো যায়গৈ, তো ৰিইউজ কৰিব পাৰি, সেইকাৰণে এইটো ভাল। তো তাই এনেকুৱা তিনিখনমান আছে তাইৰ, তো পুৰা এনজয় কৰে। আৰু তোমাক নামটো মই একদম পাহৰি গ'লোঁ দেই কি নাম আছিলে, কিন্তু বহুত বহুত ধন্যবাদ আকৌ এবাৰ, থেংক ইউ কৈ দিয়া। মোৰ যিমানখিনি মনত আছে স্মিতা আছিলে চাগে নামটো, কি গুণি, থেংক ইউ, ভেৰি গুড। বেছি পানী নলগাবা দেই। ইয়াতে কি আছে, এইটো কোন হয়, পাপা শাৰ্ক, পাপা শাৰ্ক হয়নে এইটো, হয়, ঠিক আছে। ইয়াতে পাপা শাৰ্ক আছে আৰু কোন কোন আছে দেখাই দিয়াচোন। অঁ এইটো এনেকৈ পেজ, এইটো কোন হয়, মামা শাৰ্ক, আৰু এইটো, এইটোহে ডেডি শাৰ্ক, এইটো বেবি শাৰ্ক। তো এনেকুৱা পেজ কেইখনমান আছে আৰু তাই ডেইলি এতিয়া এইকেইদিন এইটো বস্তু কৰি আছে। ৰ'বা ৰ'বা ৰ'বা, বাকীকেইটা কৰি লোৱা, অ'কে এইটো কৰিবা, ঠিক আছে কৰা। মই গা পা ধুই আহিলোঁ আৰু এতিয়া মই বহুত দিনৰ পৰা কৈ আছিলোঁ আপোনালোকৰ লগত মানে ভিডিঅ' এটা শ্বেয়াৰ কৰিম বুলি, আৰু সেইটো টপিকৰ ওপৰত ক'বলৈ ওলাইছোঁ, কাৰণ মই এক্সট্ৰাকৈ ভিডিঅ' বনাম বুলি ৰৈ থাকোঁতে বহুত বেছি দীঘলীয়া হৈ গ'ল, তাৰ কাৰণে বেয়া নাপাব। আৰু মই ক'ব বিচাৰিম, মই অলৰেডি এটা ভিডিঅ' দিছিলোঁ আগতে, মই ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ এইটো, এই ভিডিঅ'টো গৈ প্ৰথমতে আপোনালোকে চাব। আৰু নেক্সট কথা, গুণগুণৰ যিহেতু আপোনালোকে সুধি আছিলে ব্ৰেষ্ট ফিডিং এৰুৱালোনে বা কেতিয়াৰ পৰা এৰুৱাইছোঁ, সেইখিনিৰ প্ৰশ্নৰ উত্তৰ সেইটো ভিডিঅ'ত খুব ধুনীয়াকৈ দিয়া আছে। আৰু এতিয়া মই কওঁ, তাইৰ ব্ৰেষ্ট ফিডিং বন্ধ কৰাইছোঁ মই, আৰু এইটো প্ৰচেছ মানে মোৰ বহুত দীঘলীয়া হৈ গ'ল, আৰু সেই দীঘলীয়া হোৱাৰ মেইন কাৰণটো আচলতে মোৰে নিজৰে দুখ হয়, নিজৰে ভুল আছিলে। গতিকে প্ৰথমতেতো মই তাইক 19-20 মাহমানত মোৰ নিজৰ মেডিকেল মানে কিবা ৰিজনত বন্ধ কৰিবলগীয়া হৈছিল, তো তেতিয়া ধুনীয়াকৈ বন্ধ হৈ গ'ল। তাৰপিছত মোৰ যেতিয়া মানে কি মেডিচিন খোৱাৰটো যেতিয়া বন্ধ হ'ল, সেইটো টাইমত মোৰ নিজৰে এলাহতে মানে অকণমান কি হয়, ঠাণ্ডা দিন আছিলে আৰু গাখীৰ যেতিয়া তাই ৰাতি বিচাৰিছিলে, তেতিয়া যিহেতু সৰু আছিলে ৰাতিও বিচাৰে, তো তেতিয়া মানে তাইক মই ফৰ্মুলা মিল্ক বনাই বনাই দিছিলোঁ। কিন্তু সেয়াই মই ক'লো নহয়, এলাহতে কেতিয়াবা উঠি যাবলৈ এলাহ লাগে, তেনেকৈ তাইক মই ব্ৰেষ্ট ফিড কৰাই দিছিলোঁ। তো তেতিয়াৰ পৰা আকৌ তাইৰ মানে এনেকুৱা হৈ গ'ল, এৰাব নোৱাৰা হৈ গ'লোঁ মই। তাৰপিছত তথাপিও মই মানে নিজেও অলপমান লাইটলি লৈ আছিলোঁ যে অঁ থাকক বুলি। তাৰপিছত তাইৰ 22-23 মাহ মানে দুবছৰ সম্পূৰ্ণ হোৱাৰ আগে আগে মই আকৌ এবাৰ মানে নিজকে থিৰাং কৰি ল'লোঁ যে নাই এবাৰ পৰা বন্ধ কৰামে। আৰু তাৰপিছত তাইক একেবাৰে প্ৰথম 3 দিনমান অলপমান কষ্ট হৈছিল, আৰু এইখিনিতে মই কৈ থওঁ, শিশুটি যিমানে ডাঙৰ হৈ যাব, যিমানে বুজি পোৱা হৈ আহিব, সিমানে মানে ব্ৰেষ্ট ফিডিংটো এৰুৱাবলৈ বেছি কষ্টকৰ হয়। গতিকে মই ভাবোঁ মানে কি, সকলোৰে নিজৰ নিজৰ ইচ্ছা, নিজৰ নিজৰ চিটুৱেশ্যনৰ ওপৰতে বন্ধ কৰাব, গতিকে আপোনালোকে সেইটো চাই ল'ব। খালি এইটো আপোনালোকে যেতিয়া ভাবে যে এতিয়াৰ পৰা বন্ধ কৰাম, তেতিয়া মানে মোৰ নিচিনা ভুল নকৰিব যে আজি খুৱাই দিলোঁ কালিৰ পৰা নকৰোঁ, সেনেকুৱা নহ'ব, মানে একেবাৰে কমপ্লিটলি এৰাই দিব লাগিব, সেইটো এটা। আৰু নেক্সট কথা, এতিয়া ৰাতি গুণগুণে মানে ৰাতি আগতে মাজতে বিচাৰিছিলে, ৰাতি মানে বন্ধ কৰাৰ পিছতো ৰাতি মানে ফৰ্মুলা মিল্কেই হওক বা মই গৰু গাখীৰ দিছিলোঁ তেনেকৈ, সেইটো এটা অলপমান প্ৰব্লেম হয় ৰাতি ৰাতি বিচাৰিলে। গতিকে ট্ৰাই কৰিব যাতে একেবাৰে বাদ দি দিয়ে, মানে ৰাতিৰ ফিডটো বন্ধ কৰি দিয়ে। তাৰ কাৰণে মই আজিকালি গুণগুণক কি কৰোঁ, ৰাতি তাইৰ ডিনাৰ হোৱাৰ পিছত লাষ্টত এগিলাচ গাখীৰ, এগিলাচ মানে কি তাইৰ গ্লাছটোত যিমানখিনি পৰিমাণত খুৱায় আৰু আপোনালোকে, গাখীৰ খুৱাই দিওঁ। আৰু তাই তেতিয়া ৰাতি আৰু নিবিচাৰে, একেবাৰে ৰাতিপুৱা উঠে আৰু ধুনীয়াকৈ। তো মোৰ এইখিনি, আৰু বাকী আপোনালোকে সেইটো ভিডিঅ' এবাৰ প্লিজ চাব, কাৰণ মোৰ এই ভিডিঅ'টো অলপমান দৌৰাদৌৰিকৈ বনোৱা নিচিনাও হৈছে, গতিকে সেয়া সেইটো ভিডিঅ' এবাৰ চাই ল'ব। তাতে অলপমান মই ডিটেইল মানে কৈছিলোঁ যে কেনেকৈ ষ্টাৰ্ট কৰিব লাগে বা কি কৰিব লাগে, সেইখিনি। বাকী এতিয়া গুণগুণ কি কৰি আছে চাওঁ।
এখিনিতে আৰু এটা কথা মই এড কৰিব পাহৰি গ'লোঁ, সেইটো হৈছে কি মই গুণগুণক কেনেকৈ ব্ৰেষ্ট ফিড এৰুৱালোঁ। আগতেতো মই কৈছোঁৱেই মানে আপোনালোকে শিশুটিৰ যিটো টেষ্ট বেয়া পায় সেইটো বস্তু লগাই থ'ব পাৰে ব্ৰেষ্টত, যেনেকৈ তিতা কেৰেলা, নহৰু। মই নহৰু লগাইছিলোঁ আগতে গুণগুণৰ কাৰণে, কিন্তু পাছত মই যে ক'লোঁ এৰুৱাৰ পিছত নহৰুৱে একেবাৰে কাম নিদিলে। ত' শেষত মই কি কৰিছিলোঁ, লিপষ্টিক নাইবা আপুনি সেন্দুৰটো মই মানে লগাই থৈ দিওঁ, আৰু তাৰপিছত তাই সেইটো দেখি মানে ভয়তে নাখায় নাখায় এতিয়া একেবাৰে নোখোৱা হৈ গৈছে। আৰু এইখিনি কথা ক'বলৈ চাগে এনেকৈ অ'পেনলি বহুতে ভাবিব পাৰে কিয় কৈ আছে, কিন্তু মাকসকলৰ কাৰণে এইটো একেবাৰে নৰ্মেল কথা হয় আৰু প্ৰতিগৰাকী মাতৃয়ে এইখিনি ফেচ পাৰ কৰিবলগীয়া হয়েই, সেইকাৰণে মই কথাখিনি শ্বেয়াৰ কৰিছোঁ। ত' সেয়াই আছিলে। আৰু ইফালে আহিছে আজি আমাৰ ঘৰত আলহী, আৰু এইখিনি মই আপোনালোকক নেক্সট ব্লগত দেখুৱামে বাৰু। ইফালে চাওকচোন গুণগুণে কেনেকুৱা ফূৰ্তি পাইছে তাইৰ লগৰ পাই। অলৰেডি আনি থোৱা আছিলে য়োগাৰ্ট, ত' মই ভাবিছোঁ তাৰ হাত দুটাকে এটা এটা দি দিওঁ। অলপ সময় উলিয়াই থৈ দিছোঁ ফ্ৰিজৰ পৰা। আহা ভাইটিক মাতা। এ ৰাম, এইটো কি কৰিলা গুণগুণ? অ জেৱান, দুই য়োগাৰ্ট খালে আৰু ইয়া কি খেজুৰ খাই পুৰা মুখত লগাই দিছে ই। আৰু ই কি, এইটো কি কি লগাইছা তুমি? হা কি লগাইছা দেখিছা নে? নিজে লগাইছে। অ নিজে লগাইছে। আৰু এতিয়া পাউডাৰ লগাই আছে ওপৰত। তুমি মেকআপ কৰি আছা নেকি? কি কৰিছা তুমি? আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আশা কৰোঁ চাই ভাল পালে। আপোনালোকে কমেণ্টবোৰ কৰিবলৈ নাপাহৰিব আৰু আজিলৈ আহিছোঁ। বাই বাই। বাই বাই কোৱা। বাই বাই।